এটো পহিব পাইব আপুনি এ কিবা তা কৈছে ডিল ডিল বক পান পান মশলা কৈছে ডিল বক পান মশলা কিবা ভাল আটা স্টাইল ওয়াও রেডি টু রেডি টু ইট নুডলস নুডলস একোয়াডিপ 100 ml হেইটো পেকেজ ড্ৰিংকিং ৱাটাৰ ভাত কেইটামান দিব দাদা ভাত খালে নাই কি খালে আপোনাৰ ঘৰ কোন জেগাত ইয়াত কেলৈ থাকে ঘৰ আছে আপোনাৰ এইকেইদিন মই সদায় দেখি আছোঁ আপোনাক এইডোখৰত আৰু ৰাতিপুৱা হৰিখনত দেখিলোঁ মেডিকেলৰ হৰিটো চাইডত ইমান গৰমত জেকেটটো কেলৈ পিন্ধি আছে ৰাতি ঠাণ্ডা লাগে আপুনি ক'ত শুৱে ইয়াত শুৱে মহে মহে বহুত খায় কিবা ক'ব নেকি কিবা হেল্প লাগিব নেকি এইটো কওক সহায় ভাত খাব আপুনি ভাত খাব খাব বলক এইফালে হোটেল আছে আছে কি খাব এইটো কওক আপোনাৰ নামটো কৈ দিয়কচোন বিপুল শইকীয়া বিপুল শইকীয়া কিমান দিনৰ পৰা ইয়াত আহে এইখনতে নতুন হোটেল এখন খুলিছে দেখিছে নাই আপুনি তাত খাব বলক তাৰে ভাত খাম আপুনি মদ খায় মদো খায় কেলৈ খায় মদ আগত সৰুৰ পৰা খায় সেইটো পইচা ক'ৰ পৰা পায় সেইবোৰ ইয়াত পাইছিলে কাম কৰে নে কাম নাই মদ খাবলৈ পইচা ক'ৰ পৰা পায় সেই তাত পাইছিলে বলক এইফালে বলক আপুনি পইচা ক'ব পাৰে মদ খাবলৈ মদ আগৰ হেৰি য'ত মই চাইকেল হেৰি কৰিছিলোঁ তাতে পাওঁ তাৰ পইচা চাইকেল কি কৈছিলে চাইকেল ষ্টেণ্ড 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 খোলে বোলে টাউনত টাউনত নাই আপুনি শইকীয়া লিখে ঘৰত কোন কোন আছে আপোনাৰ ঘৰত মোৰ ঈশ্বৰ আছে মা আছে দেউতা ঢুকালে দেউতা ঢুকালে আৰু সংসাৰ বিয়া বাৰু নকৰিলে বিয়া বাৰু কৰিলোঁ ল'ৰা ছোৱালী আছে ল'ৰা ছোৱালী আছে নহয় এনেকৈ আপুনি ইয়াত হোৱা কাৰণটো মই জানিব পাৰিম নেকি ইয়াত কেলৈ শুইহি ঘৰ থকাৰ পিছতো নহয় মই আপোনালোকক কথা পাতিব বিচাৰোঁ ভাতটো খাম এতিয়া দুইটাই দুইজনে যদি খালেও খাম নেখালেও নেখাম নহয় আপোনাক মই ভাত খুৱাম খুৰা খুৰা বুলি মাতিছোঁ হা আপোনাৰ বয়স কিমানমান হ'ব ভালেই পাইছোঁ বয়স কিমানমান হ'ব বয়স মোৰ 65 মান হ'ব 65 এইখন চাওক ইয়াতে হোটেল খুলিছে হোটেল ভাতঘৰ বুলি হা নতুনকৈ খুলিছে মই ইয়াতে ভাত খাই আছোঁ এইকেইদিন মই মেডিকেলত আছোঁ আপোনাকো ইয়াতে খুৱাই দিওঁ বলক এই কি খাব গাহৰি গাহৰি চাহৰি যি হ'ল তাকে খাব আহক ইয়ালৈ আহক দাদা ভাত আছে নেকি শেষ হৈ গ'ল শেষ হৈ গ'ল এওঁ ভাত খাওঁ বুলি কৈছোঁ বলক এইফালে যাম বেলেগ নাই সামৰিলে দাদাই এখেতে কথাও ভাল পাতিছে আহক এইফালে যাওঁ আপোনাক চবেই চিনি পায় নি ইয়াতে সেই কথালৈহে আহিব লগা হ'ল হ'ব দিয়ক এই সেইফালে আৰু ভাল হোটেল আছে তালৈকে যাম বলক
আপোনাৰ কাহিনীটো কওকচোন মোক জানিব মন গৈছে কি কৰিব মই তাত এনেকুৱা কৈছিলোঁ এতিয়া ইয়াৰ বুলি মাতিছোঁ তেওঁ পঢ়া হেৰি মানে উঠাই দিলে ইয়াক বেলেগে লগে এইবিলাক কৰিম যে ঘৰত মাইকী মানুহ আছে এতিয়া আছে ল'ৰা ছোৱালী আছে ছোৱালী বিয়াই দিলোঁ ইয়াৰ ইয়াৰ বিয়া পাতিছে মাইকী ল'ৰা ছোৱালী থকাৰ পিছত আপুনি ইয়াত ডাঙৰ বিয়া পাতে কিবা বেমাৰ চেমাৰ আছে নি আপোনাৰ বেমাৰ সেইটোৱে ব্ৰেইনৰ ব্ৰেইনৰ মানে এই ইয়াত সেইটো হোৱাকৈ কৰিছিলে এইবিলাকো কিবা লিখা মানে কথা চথাবোৰ পাহৰি যায় নেকি আপুনি হয় এনেকুৱা হয় ইয়াত পাতি দিয়ে ইয়াত মোৰ নিজৰ মানে আপুনি কথা চথাবোৰ পাহৰি যায় ন পাহৰি যায় সেইকাৰণে ঘৰৰ পৰা ওলাই গুচি আহে এনেই বেমাৰ দেখাইছিলে নি আগত সেইটো পঢ়িব পাৰিব আপুনি কিবা এটা কৈছে পাণ মছলা কৈছে দিলবক পাণ মছলা কিবা ভাল আপুনি কিমান কৰিলে পঢ়া শুনা এইটো কি লিখা আছে এম আই এম আই মিমি এইটো ৰেডি টু ৰেডি টু ইট নুডলছ নাইন পাছ আপুনি নাইনলৈকে পঢ়া নাইন যেতিয়া আপুনি নাইন পঢ়ি আছিলে কিমান চনত এইটো এইটো হ'ব ছিক্সটি শংকৰদেৱত পঢ়িছিলে আপুনি আপুনি এতিয়া মানে ঘৰৰ পৰা গুচি অহা কাৰণটোহে মই একদম ৰহস্যময় নিচিনা হৈ আছে সেই গোটেইখিনি কথা পাতিম এতিয়া দুইজনে হা আহক সেই আহক আমি ভাত খাম একেলগে টোপনি আহিছে নহয় আপুনি ইয়াতহে শুব বস্তু এটা চাওঁ মই ইয়াতে মই অথনি যাওঁতে দেখি গ'লোঁ ইয়াত এইটো আপোনাৰ বাকচ একগালমান বস্তু দেখিছোঁ এইবোৰ কেলৈ গোটায় আপুনি পলিথিন বক্স ঘৰ নি ঘৰ নে কি কয় ৰাখি বহুত গোটাই থৈছেগৈ নি এনেকৈ আহক আকৌ এই খুৰাই এইখন হৈছে যোৰহাট মেডিকেল কলেজ হস্পিটেল সেইখন মই দেখাই দিছোঁ এইখন মেডিকেলৰ গেট আৰু মই এইকেইদিন ইয়াতে আছোঁ মানে এতিয়া এই দুখতে মই দেখি আছোঁ আজি তিনিদিন ধৰি ইয়াতে এই কুকুৰটো আপোনালোকে চিনি পাইছেনে যোৱা বছৰ মই এওঁ ভিডিঅ'টো মই দেখাই দিম আপোনাক ক্লিপটো সেইডাল বেল্টে আছে তেওঁ ইয়াৰ গাত আৰু দিয়ক কেক দুটা দিয়ক আপুনি পুৰি নবনাই চাগে পুৰি খাই ই পাহৰি গৈছে নি এনেকৈ দি দিলে খাব এতিয়া এইটো কুকুৰ মই পুৰণা ভিডিঅ' ক্লিপটো ইয়াতে মেনশ্যন কৰি দিম আপোনালোকক আৰু চাব সেইটো কুকুৰেই হয় মই এই মেডিকেলত এইকণত লগ পাইছিলোঁ তেতিয়া এই গাড়ীখন য'ত আছে চমুখন তাতে লগ পাইছিলোঁ এইটো বাই বাই এই বিপুল খুৰাক মই আমি আহি আছোঁ এতিয়া তেওঁক ভাত খুৱাম তাৰপিছত আৰু এটা বস্তু লৈ দিওঁ আপুনি এনেকুৱা দোকানৰ বাৰাণ্ডাতে শুই দিয়ে ন বাৰাণ্ডাতে শুই দিয়ে আপুনি এইটো মঞ্জাৰিখনলৈ যাওঁ অসমীয়া নাম চাব দেই সেই মাছ মাংস কি খাব এইটো কওক নিৰামিষ মই নাখাওঁ মই নিৰামিষ নাখাওঁ মাছ আছে
মাংস মাংস দি দিয়ক মাংস খাই নহয় ব্রয়লাৰ চিকেন খাই দিয়ক দেই আৰু কি খাব কোক এই আমাৰ বিপুল খুৰা এতিয়া খুৰা বিপুল নাম আছিলে ন বিপুল নাম আছিলে আপোনাৰ বিপুল শইকীয়া খুৰাই ইয়াতে ভাত খাব তাৰপিছত তেওঁ খোৱা ব্যৱস্থা এটা কৰি দিম আজি যিমান পাৰোঁ চেষ্টা কৰিম মই নিমখ জলকীয়া খাব ইয়াতে দি দিছোঁ দেই অঁ ব্ৰইলাৰ দিয়ক বাইদেউ দুটা তিনিটা তিনিটা খাব জলকীয়া আৰু পানী পানী বটল এটা দি দিয়ক বাইদেউ ভাতটো খাই লওক ভাজি দি দিয়ক বাইদেউ মাংস আৰু এক প্লেট দি দিব মাংস আৰু এক প্লেট দি দিব ভালকৈ খাই লওক দেই একদম পেট ভৰাই খাই ল'ব আপুনি আৰু এক প্লেট মাংস দি দিছোঁ দেই এওঁ মানে পঢ়িবও পাৰে তেওঁ ইংলিছ পঢ়িছে আপুনি খাই লওক এইটো আৰু এটা মাংস দিছোঁ ভাল লাগিছে ন আপোনাৰ মই হোৱা ব্যৱস্থাটো কৰিব চাম এতিয়া দেই কাপোৰ আছে নে আৰু মদ পানী খাই বুলি শুনিছোঁ আপুনি সেইবোৰ কেলে খাই ন পইচা কোনে দিয়ে আপোনাক খুজি মেলি পইচা লয় আপুনি চাওক শিক্ষিত মানুহ এডুকেটেড মানুহ আপুনি তেনেহ'লে আপুনি কেলে খুজিব লাগে এইবোৰ আপুনি সেইবোৰ নিনিব গম পাইছেনে মানুহে আপোনাক বেলেগ ভাবিব তাতে গৰম দিনত যদি কোনোবাই কম্বল লৈ থাকে জেকেট লৈ থাকে তেতিয়া আপোনাক বেলেগ ভাবে কিন্তু আপুনি সম্পূৰ্ণ সুস্থ আছে এইটো আপুনি পঢ়ি দিয়কচোন এবাৰ বটলটো কিহৰ অঁ একুৱাদ্বীপ 100 ml সেইটো পেকেজ ড্ৰিংকিং ৱাটাৰ ভাত কেইটামান দিব সেই হৈ গ'ল নেমু এপিচ খাব নি মাংস ভাল হৈছেনে আমাৰ অসমীয়া মানুহে বনোৱা মাংস অঁ ভালকৈ খাওক দেই আপুনি খোৱাৰ কাৰণে মোৰ ভাল লাগিছে ইমান ধুনীয়াকৈ যে খাইছে সেইটো ভাল লাগিছে আৰু দিওঁ নি মাংস এক প্লেট এক প্লেট নালাগে সেইটো পানী আপোনাৰ দেই সাফৰটো কি কৰিলে জানো আপুনি সেইটো সাফৰ ভালকৈ খাই লওক ইমান ভকত আছে চাওক কিয়
ดีๆได้ขายเดือดได้พอแล้วมาโพสต์ดีเลยใช่ไหมเล็ดดิวมังคอกเออฟ้าเลนนะครับฟ้าเลนอะไรกันฮะก็ลูกฮะก็เลยแต่ได้กว่าการเหตุบริกี่กี่กุศลขอบคุณนะฮิตค่าเฮ้ยฮิตค่าหน่อยอันนี้เอจอนเนอร์อันตุนอปติจิโก้เวลลิ่งว่าสิครับคุณรู้สึกนี่อาจจะกับว่าแคลปุ้ยจะเห็นด้วยเหตุขามันปานี่เหรอเอาแต่ละกี่บทปานี่บุ๊กลุยจะบทโทรจะตีขับบุ๊กนี่อาจจะบุลกจ้าวดูจังกูอาเบบสุดท้ายกูยิ่งกูอเมริกาผัดตุ๊กขาลูต่อปะอาวุธปฏิได้เขากินนี่เดียวนี่ราตรีหูบอลเลยไอ้บดแค่ไหนก็หูบอลนี่ดีเลยมากโอ้ฮัลเดดีกว่าทั้งตุลคราสิเลนน้ำตุ๊กอาบุนี่เฮียเตะหวยเอาเดียวเดี๋ยวมองก็รู้ปฏิได้เขากินนี่มันน่ารักแค่กูเสียปุ่นี่เอ้ยฟ้าเล่าปุ่นี่ปังปังปังปุ่นี่อ๋อเหรอปฏิได้น่ารักแบบชิดน่ารักแค่เฮียเตะปุ่นี่หูบอลไปเลยกอดหูบอลกันราตรีดิเอาหลอกไปผ่านเลยเลยผ่านเลยครับผมนี่ผ่านเลยถ้าว่าผมไม่อยากฮิเล่ผมเนี่ยเอ็กซ์ลูกเก็บผัดขำไปบ่ได้ขำด้วยน้อยอ่ะผม next time มาฮิเล่มาอ่ะมีเอ็กซ์ลูกเก็บผัดขำดีเอาเนี่ยผ่านเลยถ้าก็จ้าวเกติบมุกชินีพาวน้อยหลอกไปเลยหลอกไปเลยอ๋อที่กันเสร็จมุนามโกตอมฮะโกตอมโกตอมไปเลยตัวที่กันเสร็จจ้าวดีอาบุญถ้าก็บายfriends apnaloke jodi mor live sai ase ekidin then nishchoy gom pabo je ekidin mo asilu johator medical college hospital lot kyonu mor bhagin swali asile admit asile tate aru hei hetuke moi tenake video dia nasilu aru tate ekidin thakute moi ki hol e khurajona moi pray mon koru mane hei dekhise noy apnaloke hei dukanor barandate teo enake bohi thake hoindia hole aru enake ki kore ৰাস্তাতে যিখিনি মানে পলিথিন পৰি থাকে চিপস হওক নাইবা গুটখা পেকেট কাগজৰ টুকুৰা সৰু বেগ সেইবিলাক তেওঁ বুটলি থাকে মানে বুটলি এটা কাৰ্টনত তেওঁ ষ্টৰ কৰে আৰু এনেকৈ মই তিনিদিন ধৰি মন কৰি আছিলোঁ মই প্ৰথমতে ভাবিছিলোঁ কাবুলি নাইবা কিবা দোকানী হয় নেকি তেনেদৰে ভাবি আছিলোঁ তাৰপিছত যেতিয়া আজি কথা পাতিলোঁ সেয়া দেখিলে আপোনালোকে বহুত বেছি কথা পাতিলোঁ তেওঁৰ লগত সঁচাই বহুত ভাল লাগিলে এজন ভাল মানুহ আছিল তেওঁ আগত ভাল ব্যক্তি আছিল এজন যাৰ পৰিয়াল আছে ঘৰত ল'ৰা ছোৱালী আছে আৰু কথা পাতি ভালো লাগিল তেওঁ এসাঁজ খোৱালোঁ ভালকৈ নি কেনে চ' সেইটো বহুত বেছি মোৰ ভাল লাগিলে আৰু আপোনালোকে যাতে নেগেটিভলি নলয় যে মই এনেকুৱা এজন মানুহক নি কেনে খুৱাই মেলি মই ভিডিঅ' কৰি শ্ব' আপ কৰিছোঁ নাইবা মই ভিউজ ল'বৰ কাৰণে সেইটো কৰিছোঁ ঠিক তেনেকুৱা সম্পূৰ্ণ নহয় কিয়নো মই সেইকাৰণে এনেকুৱা কণ্টেণ্টখিনি আপোনালোকক আগবঢ়াই দিওঁ যেন এইখিনি চাই আপোনালোকেও কৰিব শিকক এনেকুৱা কাম কিছুমান কিয়নো এনেকুৱা এজন মানুহ এনেকুৱা একোগৰাকী ব্যক্তি যি এসাঁজ খাবলৈ নাপায় তেওঁলোকক যদি এসাঁজ আমি খুৱাওঁ বহুত বেছি তেওঁলোকে ফূৰ্তি কৰে নাইবা তেওঁলোকে বহুত বেছি হেপিনেছ পায় এওঁৰ চেহেৰাটো দেখি আপোনালোকে আজি গম পালেই কিমান বেছি ফূৰ্তি কৰিছে তেওঁ চ' সেয়াই এনেকুৱা হেপিনেছবিলাকৰ সন্ধানতেই থাকোঁ মই সদায় চ' আপোনালোকেও এনেকুৱা যদি ব্যক্তি লগ পায় কেতিয়াবা পদপথত হওক নাইবা ক'ৰবাত এনে দোকানৰ বাৰাণ্ডাত ৰাতি যি শুই থাকে এওঁলোকক এসাঁজ খোৱাবলৈ নাইবা এওঁলোকৰ লগত অকণমান কথা পাতি চাবচোন দেখিব আপোনাৰ সংসাৰৰ সমস্ত যিখিনি দুখ সেইখিনি অলপ হ'লেও নাইকিয়া হ'ব এওঁলোকক যেতিয়া আপুনি সময় দিব নাইবা এওঁলোকৰ লগত যেতিয়া আপুনি চিনাকি হ'ব কথা পাতিব চ' সেয়াই যদি আপোনালোকেও আজিৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক নিশ্চয় কৰিব লগতে কমেণ্ট কৰক তলত আৰু মোৰ পেজত যদি আপোনালোকে নতুন হয় তেন্তে মোৰ পেজটো ফ'ল' কৰি ৰাখক চ' থেংক ইউ জয় অসম